নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ আপোনালোকো ভালেই আছে চ' আজি তোমালোকৰ কাৰণে পাৰ্ট ছিক্স লৈ আহিছোঁ আৰু দুদিন মই দিবলৈ পৰা নাছিলোঁ কিয় মোৰ এটা পাৰ্চনেল প্ৰব্লেম আছিলে তাৰ কাৰণে সেইকাৰণে মই দিব পৰা নাছিলোঁ ঠিক আছে এতিয়া ব'লা আমি এতিয়া সদায় ৰেগুলাৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ আৰু তোমালোকে ভালদৰে প্ৰেক্টিচ কৰিবা আশা কৰোঁ তোমালোকৰ পঢ়া শুনা ভালেই চলি আছে ঠিক আছে প্ৰথম কুৱেশ্যনটো কি কৈছে আৰু এই কুৱেশ্যনটো আমাৰ মোৰ ইমান মানে মনত নাই কুৱেশ্যনটো দিছে এজনে মোক পাৰ্চনেলি আৰু ছ'ল কৰিব দিছে যিটো খুব সময় নাই এইটো ডি এছ এছ আহিছে থাৰ্ড গ্ৰেড না ফ'ৰ্থ গ্ৰেডত আহিছে বা কেনে এনেকুৱাও হ'ব পাৰে মানে মেডিকেলত আহিছিলে ঠিক আছে চ' আমাৰ প্ৰথম কুৱেশ্যনটো দিয়া আছে যোৱা বছৰ এখন স্কুটাৰৰ মূল্য কিমান আছিলে থাৰ্টি ফ'ৰ থাউজেণ্ড ধৰি লৈছা আছিলে যোৱা বছৰ আজিৰ পৰা এক বছৰ আগত মানে এতিয়া দুহেজাৰ তেইছ বছৰ হৈ আছে মানে এক বছৰ আগত দুহেজাৰ বাইছ হয় ঠিক আছে গম পাইছে চ' দুহেজাৰ বাইছত কিমান আছিলে দুহেজাৰ বাইছত ধৰি লৈছে এই স্কুটাৰ দাম কিমান আছিলে থাৰ্টি ফ'ৰ থাউজেণ্ড আছিলে এতিয়া দুহেজাৰ তেইছ আহি গ'ল আৰু অহাৰ লগে লগে ইয়াৰ কি হৈছে টেক্স বাঢ়ি গ'ল মানে কি টুৱেণ্টি পাৰ্চেণ্ট তাৰ বৃদ্ধি হৈ গৈছে তাৰ দামটো হৈছে এইখিনি তেন্তে বৰ্তমান ইয়াৰ মূল্য কিমান হ'ব এতিয়া যদি সেই বস্তুটো কিনিব যোৱা হয় ইয়াত আমি এইটো দামত পামনে ছ' আজিকালি যিটো মানে প্ৰাইচত আমাৰ যিটো প্ৰাইচ ৰাইচ মানে চাউল যিটো দামত বাঢ়িছে যোৱা বছৰ সেইটো দাম আছিল নে নাছিল চ' সেইটোৱে বুজি লোৱা যে আমাৰ এই এইটো যিটো স্কুটাৰ আছে সেই স্কুটাৰ কিমান পাৰ্চেণ্ট বাঢ়ি গৈছে টুৱেণ্টি পাৰ্চেণ্ট ঠিক আছে চ' কেনেকৈ কৰিবা এইদৰে কুৱেশ্যন যদি আহে যদি বৰ্তমান মূল্য ওলাব হ'লে প্ৰথমে তোমালোকে কি কৰিবা যিটো স্কুটাৰ দাম আছিলে সেইটোৰ থাৰ থ্ৰী ফ'ৰ ডাবল ত্ৰিবল জিৰ' এইটোৰ কিমান পাৰ্চেণ্ট বাঢ়িছে এইটোৰ টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে ঠিক আছে আগতে তোমালোকে প্ৰথমে ওলাই লোৱা ইয়াত টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হোৱা মানে কিমান টকা বাঢ়ি গৈছে চ' প্ৰথমে চোৱা ইয়াত কি হ'ব থ্ৰী ফ'ৰ ডাবল থ্ৰিবুল জিৰ' হ'ল এইখিনি ইণ্টো ৰোৱা মানে পূৰণ চ' টুৱেণ্টি ডিভাইড বাই কিমান হাণ্ড্ৰেড যিহেতু পাৰ্চেণ্ট আছে দুটা শূন্য কাটি দিয়া তলৰ পৰা ছ' ইয়াৰ চোৱা তোমালোকে কি পাবা ইয়াত দুই লগত এইখিনি পূৰণ কৰি দিয়া চ' আমাৰ প্ৰথমে এইখিনি বৃদ্ধি পাই যাবা চোৱা থ্ৰী ফ'ৰ টু পূৰণ কৰিলে এইট হ'ব দুই চাৰিগুণ কিমান আঠ দুই তিনি গুণ কিমান ছয় মানে ছিক্স এইট আৰু দুটা শূন্য আছিল নহয় ডাবল শূন্য ইমান টকা মানে টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হোৱা মানে কিমান টকা বাঢ়ি গৈছে ইমান টকা বাঢ়ি গৈছে মানে ছয় হাজাৰ আঠশ টকা বাঢ়ি গৈছে এইট হাণ্ড্ৰেড হ'ল এইখিনি এতিয়া চোৱা আমাৰ স্কুটাৰ যোৱা বছৰৰ স্কুটাৰ আছিলে মূল্য কিমান থ্ৰী ফ'ৰ ট্ৰিবুল জিৰ' আৰু এই বছৰত টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে তাৰ এই টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হোৱা মানে কিমান ইমান টকা বাঢ়িছে ইমান টকাও কি কৰিবা প্লাছ কৰি দিবা কিমান ছিক্স এইট ডাবল জিৰ' টকা চ' কিমান হৈছে জিৰ' জিৰ' এইটো এইট হ'ব এইটো ছয় চাৰি দহ হ'ব দহ শূন্য আৰু বাকী এক থাকিল ছ তিনি আৰু একে কিমান চাৰি মানে কিমান টকা দিব লাগিব তোমাৰ এতিয়া চৰি চল্লিছ হাজাৰ আঠশ টকা ইয়াত আছে ন অপশ্যন ইয়াত আছে এইটো চি নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ উত্তৰ গম পাইছে কেনেকৈ যে আমাৰ কি কৈছে যোৱা বছৰৰ এইটোৰ মূল্য আছিলে আমাৰ থাৰ্টি ফ'ৰ থাউজেণ্ড আছিলে সেইটো এই বছৰ কিমান পাৰ্চেণ্ট বাঢ়ি গৈছে টুৱেণ্টি পাৰ্চেণ্ট বাঢ়ি গৈছে টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হোৱা মানে কিমান টকা বাঢ়িছে মানে ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড টকা বৃদ্ধি হৈছে আৰু এই বৃদ্ধি টকা আৰু আমাৰ স্কুটাৰ দাম কিমান আছিলে যোৱা বছৰ ইমান টকা সেইখিনি আৰু আমাৰ বৃদ্ধি টকাটো প্লাছ কৰি পেলাই এতিয়া এই স্কুটাৰটো কিমান টকা কিনিব লাগে আমাৰ চল্লিছ থাউজেণ্ড মানে ফৰ্টি থাউজেণ্ড এইট হাণ্ড্ৰেড টকা দি কিনিব লাগে কিন্তু যোৱা বছৰ কিনিলে আমাৰ লাভ আছিলে এতিয়া বেকাৰ এই ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড দিব লাগে ঠিক আছে বুজি পাইছা এতিয়া কুৱেশ্যন নম্বৰ নেক্সট আৰু এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট আহিছে তোমালোকে বাৰে বাৰে প্ৰেক্টিচ কৰিবা ঠিক আছে পৰীক্ষা যোৱাৰ আগত দিব পাৰিবা এইদৰে আমাৰ কুৱেশ্যনটো দি আছে এখন বিহে কাপোৰৰ পাঁচ মিটাৰৰ দাম দি আছে দুশ পঞ্চাছ টকা মানে পাঁচ মিটাৰ যদি কাপোৰ কিনিব যোৱা তোমাৰ পৰা কিমান টকা ল'ব দুশ দহ টকা ল'ব ঠিক আছে সেই একেখন কাপোৰ তেৰ মিটাৰ যদি কিনিব আনা তেৰ মিটাৰ যদি তোমালোকে দোকানৰ পৰা আনা কিমান টকা দিব লাগিব চ' তোমালোকে কৈছে ইয়াত পাঁচ মিটাৰৰ মূল্য হৈছে দুশ দহ পঁচ টকা তেন্তে তেৰ মিটাৰৰ দাম কিমান চ' একো তোমালোক ভাবিব দৰকাৰেই নাই একেবাৰে সহজে কৰিব পাৰিবা কি কৰিবা চোৱা প্ৰথমে যে পাঁচ মিটাৰৰ দাম কিমান আছিলে দুশ দহ টকা ঠিক আছে তেন্তে এক মিটাৰৰ দাম কিমান হ'ব এক যেতিয়া ওলাবা সদায় দুশ দহশ কিৰে হৰণ কৰিবা পাঁচেৰে হৰণ কৰিবা এই যিটো পাঁচ আছে এতিয়া হৰণ কৰিলে চোৱা কিমান হয় পাঁচ কিমানৰ পৰা যায় বিছক একৈছ আছে পাঁচ চাৰিগুণ কিমান বিছ থাকে এক কাৰণ পাঁচ চাৰিগুণ বিছ একৈছ আছে একৈছৰ পৰা বিছ গ'লে থাকে এক হাতৰ এক থাকে এক থাকিলে ইয়াত কিমান হ'ব দহ হ'ব দহ হ'লে পাঁচ কিমানৰ পৰা যায় দুবাৰ মানে ফৰ্টি টু টকা হ'ব চোৱা এক মিটাৰৰ দাম যদি ফৰ্টি টু টকা হয় পাঁচ মিটাৰ দাম কিমান হ'ব দুশ দহ টকা চ' গম পাইছা যে এক মিটাৰৰ দাম কিমান টকা ফ'ৰ্টি টু টকা তেন্তে পাঁচ মিটাৰৰ দাম কিমান দুশ দহ টকা তেন্তে আমাৰ কিমান ওলাব লাগে তেৰ মিটাৰ চ' তেৰ মিটাৰ দাম কিমান হ'ব এক মিটাৰ দাম যদি ফৰ্টি টু টকা হয় তেন্তে তেৰ মিটাৰ দাম কি কৰিবা ডাইৰেক্টকৈ ইয়াত তেৰ লগত এইটো পূৰণ কৰি দিয়া যিটো মান ওলায় সেইটোৱে আমাৰ এন্সাৰ হ'ব চোৱা তোমালোকে ফৰ্টি টু আৰু থাৰ্টিন যদি পূৰণ কৰি দিয়া চোৱা ছয় ছয় হ'ব ইয়াত বাৰ তাৰপিছত এক দুই গুণ দুই দুই চাৰি গুণ চাৰি তাৰপিছত ছয় চাৰি আৰু ইয়াত কি বহ পাঁচ ত' ফাইভ ফ'ৰ্টি ছিক্স ত' ফাইভ ফ'ৰ্টি ছিক্স ক'ত আছে অপশ্যন নাম্বাৰ চি হৈছে এইখিনি এইটো আমাৰ ওলাবলগীয়া এন্সাৰ একেবাৰে সহজ এইটো কুৱেশ্যন আহিছে তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' এইদৰে কুৱেশ্যনবিলাক তোমালোকে এৰিবা সহজ হ'লেও তোমালোকে প্ৰেক্টিচ কৰি যাবা আমাৰ তিনি নম্বৰটো চোৱা কি কৈছে যে দুটা সংখ্যাৰ যুগ ফল দুটা সংখ্যা ধৰি লোৱা তোমালোকে দুটা সংখ্যা এটা হৈছে এক্সডৰা আৰু এটা সংখ্যা কি এণ্ড আৰু এটা সংখ্যা ধৰি লোৱা ৱাই বুলি ধৰি লোৱা ঠিক আছে এই দুটা সংখ্যাৰ যোগ ফল দি আছে কিমান ছেভেণ্টি ফ'ৰ দি আছে মানে এটা এক্স আছে আৰু এটা কি ৱাই আছে যোগ ফল মানে হৈছে মাজত যোগ আছে কিমান আছে ছেভেণ্টি ফ'ৰ দি আছে হ'ল এইটো ইকুৱে এনেই ইকুৱেশ্যন ওৱান বুলি ধৰি লোৱা হ'ল এইখিনি তাৰপিছত কি কৈছে সংখ্যা দুটা এটা সংখ্যা আটোককৈ কিমান ডাঙৰ বুলি কৈছে টেন ডাঙৰ এটা সংখ্যা ধৰিছে কি এক্স আৰু এটা কি আছিলে ৱাই আছিলে হৈছে এটা সংখ্যা আনটোতকৈ দহ বেছি এই সংখ্যাটো ইয়াতকৈ ই কিমান বেছি কৈছে টেন বেছি যিহেতু ই টেন বেছি কোনফালে বেছি আছে এইফালে বেছি আছে দুয়োফালে আমি কি কৰিম বেলেঞ্চ কৰিম দুয়োফালে সন্তুলিত কৰিম চ' এইফালে কৈছে কি এটা সংখ্যা আনটোতকৈ যদি টেন বেছি হয় কোনটো বেছি এইটো বেছি ধৰি লৈছে ত' এইটো বেছি যদি টেন বেছি হয় দুয়োফালে যদি সমান কৰা সমান কৰা এইফালে দহ বেছি আছে সেইফালে কি কৰিব লাগে এটা দহ দিলে এইফালৰ সমান এইফালৰ কি হ'ব সমান হ'ব কাৰণ এইটো দহ কম আছিলে টেন কম আছিলে বুজি পাইছা চ' হৈ গ'ল আমাৰ এইখিনি চ' ইয়াত আমাৰ কি কৰিব লাগে এই একশৰ মানখিনি এইখিনি বঢ়াই দিয়াচোন ইয়াত চ' একশনমান যদি ইয়াত বহাই দিওঁ তোমাৰ পাইছা ৱাই প্লাছ কি টেন হ'ল এইখিনি একেবাৰে সহজভাৱে তোমালোকে কৰিব পাৰিবা প্লাছ ৱাই ইকুৱেল ছেভেণ্টি ফ'ৰ তাৰপিছত কি কৰিবা ৱাই কেইটা আছে ৱাই এটা এটা দুটা ৱাই আছে প্লাছ কি আছে টেন ইকুৱেল কি আছে ছেভেণ্টি ফ'ৰ হ'ল এতিয়া টু ৱাই টেন টু কি আছে যোগ আছে সেইফালে গ'লে বিয়োগ হ'ব চেভেণ্টি ফ'ৰৰ পৰা টেন গ'লে হ'ব ছিক্সটি কি হ'ব ফ'ৰ এতিয়া ৱাই ছিক্সটি ফ'ৰক আদা কৰিলে কিমান হ'ব থাৰ্টি টু মানে এটাৰমান কিমান পাইছা থাৰ্টি টু পাইছা থাৰ্টি টু ক'ত আছে চোৱা তোমালোকে থাৰ্টি টু এটাৰমান পাইছা এইটো হয় চ' আনটোৰ মানটো তোমালোকে ওলাই যাব চ' আনটাৰ মান যদি আমাৰ থাৰ্টি টু হৈছে এই ৱাইৰ মান চ' ইয়াত বঢ়াই দিয়াচোন ৱাইৰ মান যদি ইয়াত বঢ়াই দিওঁ চ' কি হ'ব এক্স ইকুৱেল চ' টেন এইটোৰ মান কিমান পাইছে থাৰ্টি টু প্লাছ কিমান আগত কি আছে টেন আছে হ'ল চ' কিমান হৈছে ফৰ্টি টু চ' আমাৰ এন্সাৰ কোনটো আছে ত' তিনি নম্বৰ হৈছে আমাৰ অপচন এন্সাৰ ঠিক আছে আহকতো বুজি পাইছে জাষ্ট এইখিনি বুজিলেই হ'ল আৰু আমাৰ একেবাৰে সহজভাৱে এন্সাৰ ওলাই যাব হৈছে আমাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰটো চোৱা এইটো আমাৰ ডি এছ এছত আহিছিলে চ' আমাৰ কি কৈছে কুৱেশ্যনটোত এটা সমকোণী ত্ৰিভুজৰ কৰ্ণ আৰু এটা বাহুৰ দৈৰ্ঘ কিমান দি আছে কণৰ মান দি আছে ফাইভ চেণ্টিমিটাৰ আৰু এটা বাহুৰ মান দি আছে থ্ৰী চেণ্টিমিটাৰ তেন্তে আনটো বাহুৰ মান কিমান হ'ব চ' সমকোণী ত্ৰিভুজ কোৱাৰ লগে লগে তোমালোকে জানিব লাগিব যে এটা ত্ৰিভুজৰ এটা কোণৰ মান কি হয় সদায় নাইণ্টি ডিগ্ৰী হয় আৰু যিটো নাইণ্টি ডিগ্ৰী হয় তাৰ যিটো অপজিট ছাইডৰ যিটো বাহুটো থাকে সেইটো সদায় তাৰ কি বুলি কোৱা হয় কৰ্ণ বুলি কোৱা হয় বা তোমাৰ এইটো চোৱা এইটো এটা আমাৰ কি হৈছে এটা সমকণিতোজ হৈছে আৰু এই সমকণিতোজৰ যিটো নাইণ্টি ডিগ্ৰী কোৱা হৈছে ইয়াৰ উল্টা যিটো বাহু দেখা পাইছে বিপৰীত বাহুটো এইটো কোৱা হয় অতি ভোজ বা এইটো কৰ্ণ বুলি কোৱা হয় তেন্তে কৰ্ণৰমান দি আছে কিমান ফাইভ চেণ্টিমিটাৰ আৰু এটা বাহু আৰু বাকী দুটা বাহু আছে এটা বুমি এটা কি লম্ব দি আছে এইটো বুমিৰ মান ধৰি লৈছে কিমান আছে থ্ৰী চেণ্টিমিটাৰ আছে তেন্তে আমাৰ কি কৰিব লাগে লম্বৰ মান ওলাব লাগে এইটোৰ মান ওলাব লাগে এইখিনিৰ পৰা এইখিনি উচ্চতা মানে এইখিনি ওলাব লাগে ঠিক আছে একেবাৰে সহজতে কৰিব পাৰিবা আৰু যিটো এইটো পাইথকোৰাছৰ উপাদ্য এটা আছিলে আমাৰ যিটো সকলোতকৈ ফেমাছ যিটো ফৰ্মুলা চ' তোমালোকে গম পাইছাই যে কি হয় কৰ্ণস্কোৱাৰ কৰ্ণ বা কি বুলি কয় যে এই চি স্কোৱেৰ প্লাছ কি বুমি স্কুৱাৰ প্লাছ কি প্লাছ কি লম্ব স্কোৱাৰ লম্ব মানে হৈছে পি স্কুৱাৰ বুজি পাইছে এইখিনি এইচ মানে হৈছে অতি বুধ স্কোৱাৰ এইটো কোৱা হয় এইচ এইটো বুমি আৰু এইটো কি বুলি কয় লম্ব চ' এইখিনি গম পাইছে তোমালোকে এতিয়া বিৰমান কিমান আছে থ্ৰী ওপৰত কি আছে স্কোৱাৰ আছে আৰু পিৰ মানটো নাই এইখিনি ওলাব লাগে যিকোনো এটা বাহুৰ মান ওলাই ল'ব লাগে চ' এইখিনি আমি ধৰিছোঁ কি পি বুলি দৌৰি লৈছোঁ হয় হৈছে আৰু এইচোন কিমান আছে ফাইভ ওপৰত কি স্কোৱাৰ আছে এতিয়া পাঁচৰ স্কোৰ কিমান টুৱেণ্টি ফাইভ জানা তোমালোকে তিনি স্কোৱাৰ নাইন হয় আৰু পি স্কোৱাৰ চ' এতিয়া কি কৰিব লাগে আমাৰ নাইনটো এইফালে আনিলে কি হ'ব টুৱেণ্টি ফাইভ মাইনাছ কি হ'ব নাইন ইকুৱেল পি স্কুৱাৰ টুৱেণ্টি ফাইভৰ পৰা নাইন গ'লে কিমান হয় টুৱেণ্টি ফাইভৰ পৰা যদি নাইন মাইনাছ কৰা সদায় কি হয় ছিক্সটিন হ'ব ছিক্সটিন হৈছে পি স্কোৱেৰ এতিয়া চোৱা ছিক্সটিন মানে ইয়াত স্কোৱাৰটো এইফালে লাগিলে বা ষোল্লক যদি আমি স্কোৱাৰ কৰি দিওঁ চাৰি কি হ'ব স্কোৱাৰ হ'ব আৰু পি স্কোৱাৰ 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 এনচাৰ মানে পিৰ মান কিমান হৈছে চাৰি চ' আমাৰ এন্সাৰ কোনটো হৈছে চাৰি চ' শুদ্ধ উত্তৰ হৈছে এইখিনি ইয়াত সাধাৰণতে স্কোৱাৰ থকা মানে কি প্লাছ মানে ওলায় চ' আমাৰ এইটো মাইনাছ টু নোলাব সদায় কি হ'ব প্লাছ হ'ব স্কোয়াৰ থাকিলে সদায় দুটামান ওলায় ঠিক আছে চ' আমাৰ লম্ব বা যিকোনো এটা দৈৰ্ঘমান কিমান হৈছে চাৰি চেণ্টিমিটাৰ আহাকৰো বুজি পাইছা আৰু এইদৰে কুৱেশ্যন আহিছিলে চ' তোমালোকৰ খুবেই সম্ভাৱনা আছে এই কুৱেশ্যনটো ফৰ্থ গ্ৰেডত বেছি অহা দেখা গৈছে গম পাইছে এইটো ফ'ৰ্থ গ্ৰেডৰ কাৰণে বেছি ইম্পৰ্টেণ্ট ত' তোমালোকে যিসকলে ফৰ্থ গ্ৰেডত দিবলৈ সাজু হৈ আছা প্ৰস্তুত হৈ আছা সি তোমালোকে ভালদৰে এইটো টাইট কৰি লোৱা বুজি পাইছা এতিয়া আমাৰ কুৱেশ্যন নম্বৰ নেক্সট যদি পোন্ধৰজন শ্ৰমিকে এখন বেৰ ফৰ্টি এইট আৱাৰ্ছ সম্পূৰ্ণ কৰিব পাৰে তেনেহ'লে সেই একেই কাম ত্ৰিছ ঘণ্টাত কৰিবলৈ কিমান শ্ৰমিক লাগিব ঠিক আছে চ' তোমালোকে এইদৰে কুৱেশ্যন আহিলে তোমালোকে কেনেকৈ কৰিবা জাষ্ট তোমালোকে এটা ফৰ্মুলা ইউজ কৰিবা যিটো হৈছে এক্স ওৱান ৱাই ওৱান ইকুৱেল এক্স টু ৱাই টু ঠিক আছে এইটো ইউজ কৰিবা আৰু এইটো ট্ৰিক্স কৰিবলৈ প্ৰথমে তোমালোকে এটা বাকচ বনাবা যদি অসুবিধা হয় ফাৰ্ষ্টত কি কি দৌৰিবা যে শ্ৰমিক মানে শ্ৰমিক দৌৰিবা তাৰপিছত কি আছে সময় সময় মানে ইয়াত সময় দৌৰিবা ঠিক আছে এইদৰে তোমালোকে কৰিবা আৰু ইয়াত প্ৰথমে চোৱা প্ৰথমে পোন্ধৰজন মানুহ শ্ৰমিকৰ সংখ্যা কিমান আছিলে পোন্ধৰজন শ্ৰমিক মানে শ্ৰমিক আছিলে পোন্ধৰজন আৰু সময় লৈছিলে কিমান ফৰ্টি এইট ঘণ্টা হৈছে ইমান ঘণ্টা লাগিছে তেন্তে তেনেহ'লে সেই একেটা কামি ত্ৰিছ ঘণ্টাত কৰিবলৈ ইয়াত কিমানটা শ্ৰমিক লাগিব বুজি পাইছা এইখিনি নিজৰে যদি দেখা পাইছা তোমালোক সদায় কি কৰিবা এই যিটো ব্যস্তনুপাতিক ফৰ্মুলাটো এইটো ইউজ কৰিবা আৰু এইটো দৌৰিবা সদায় এক্স ওৱান দৌৰিবা এইটোৰ লগতো কি কোৱা হয় ৱাই ওৱান এইটো যদি এক্স টু দৌৰা এইটো কি হ'ব ৱাই টু দৌৰিবা ছ' তোমালোকে এই ফৰ্মুলাত ইউজ কৰি বঢ়াই দিয়া যে আমাৰ শ্ৰমিকৰ সংখ্যা কিমান আছিলে এক্স ওৱান ৱাই ওৱান ইকুৱেল এক্স টু ৱাই টু ঠিক আছে প্ৰথম শ্ৰমিক আছিলে পোন্ধৰজন আছিলে তাৰ কিমান ঘণ্টা লাগিছে ফৰ্টি এইট ঘণ্টা লাগিছে হয় সেইখিনি এতিয়া আমাৰ কিমানটা শ্ৰমিক লাগিব যে ত্ৰিছ ঘণ্টাত কমপ্লিট হৈ যাব চ' ইয়াত কি কৰিবা থাৰ্টিটো এইফালে আনি দিয়া চ' একেবাৰে সহজতে ওলাই যাব থাৰ্টি পুৰণা আছে এইফালে আনিলে শৰণ হৈ যাব আৰু এইটো এক্স থাকি গ'ল হৈছে এইখিনি এতিয়া চোৱা পোন্ধৰ ত্ৰিছশ কিমান বজাই দুইবাৰ এতিয়া দুই ফৰ্টিটো কাটি দিয়া দুইবাৰ চাৰিবাৰ মানে কিমান হৈছে যে এক্স টু মানে হৈছে ফ'ৰ টুৱেণ্টি ফ'ৰ কিমানটা শ্ৰমিক লাগিব যে ট'টেল আমাৰ শ্ৰমিক লাগিব কিমান ফ'ৰ্টি টুৱেণ্টি ফ'ৰ শ্ৰমিক লাগিব ঠিক আছে টুৱেণ্টি ফ'ৰ শ্ৰমিক যদি আহে তেতিয়া আমাৰ ছেইম কাম ত্ৰিছ ঘণ্টাৰ ভিতৰত কমপ্লিট কৰিব পাৰিব ঠিক আছে এইটো আছিল আমাৰ কুৱেশ্যন নম্বৰ ফাইভ আৰু এইদৰে কুৱেশ্যন কিন্তু এটা আহেই টাইম এণ্ড ৱৰ্কৰ ওপৰত চ' ঠিক আছে তোমালোকে ভালদৰে এইদৰে প্ৰেক্টিচ কৰিবা আৰু এইটো তোমালোকে খুবেই ইম্পৰ্টেণ্ট চাবা এইখিনি আছিলে আজিৰ পাঁচটাটো ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে যদি ভাল লাগিছিল এটা লাইক কৰিবা ঠিক আছে আৰু লগৰ ফ্ৰেণ্ডক কি কৰিবা শ্বেয়াৰ কৰিবা সিহঁতৰ যদি তোমাৰ লগে লগে সিহঁতৰো হেল্প লয় ঠিক আছে চ' ভিডিঅ'টো চোৱাৰ কাৰণে তোমালোকক সকলোকে ধন্যবাদ